এটা লাইনৰ সুবিধা নাই, লেট্ৰিন বাথৰুম নাই। চুবুৰীটো মানুহ একো গমে পোৱা নাছিলে, হঠাৎ আহি তেওঁলোকে ভাঙি দিলে। আজি ছমাহমান হ'ল এনেই পৰি আছে এইটো। আমাৰ ইয়াতে লাইনৰ সুবিধা নাই, লেট্ৰিন বাথৰুম নাই, আৰু বেছি গৰম দিলে আমাৰ জলদিকৈ ছুটি দিয়ে, সোনকালে ছুটি দিয়ে, আৰু আমি একো সুবিধাই পোৱা নাই। আৰু আমাৰ পানী চানীও নাই ইয়াতে, আৰু ছাৰ মেমহঁতে আমাক ইমান কষ্টকৈ পঢ়াই আছে। জনহিমলুত আছোঁ আৰু 2017 চনৰ 28 নৱেম্বৰৰ তাৰিখে এই ঠাইত উচ্ছেদ চলিছিল। আৰু মই যিখিনি ঠাইত আছোঁ সেইখনত, সেই ঠাইখিনিতে আছিলে এখন বিদ্যালয়, আৰু সেই বিদ্যালয়খনো উচ্ছেদ চলিলে, যাৰ বাবে এই ঠাইৰ পৰা তললৈ এটা সৰু ঠাইতে তেওঁলোকে, অকণমান ঠাইতে তেওঁলোকে স্কুলখন নিৰ্মাণ কৰি শিক্ষাৰ্থীসকলক পঢ়াই আছে বিনা বেতনেৰে প্ৰায় 28-25 বছৰ ধৰি শিক্ষকসকলে। আৰু চাওক, এয়া বেনাৰো আছে, এই ঠাইতে কিন্তু এখন বিদ্যালয় আছিল, উচ্ছেদ চলাৰ সময়ত এই বিদ্যালয়খনৰো উচ্ছেদ চলিছিল। আৰু সেই সময়ত নিশ্চয় সকলোৱে গম পায় কি পৰিস্থিতিৰ সন্মুখীন হ'ব লগা হৈছিল এই ঠাইৰ, এই অঞ্চলৰ বাসিন্দাসকলে। আৰু চাওক, ইয়াৰ ফলকো আছে, এয়া বতাহগুলিৰ পাঞ্জাবাৰীৰ দেখাইছোঁ, এইখিনি ঠাইতে সেই বিদ্যালয়খন আছিলে। আৰু উচ্ছেদৰ বাবে এই বিদ্যালয়খনৰ ছাত্ৰ ছাত্ৰীসকলে কি ভুগিব লগা হৈছিল নিশ্চয় আপোনালোকে গম পায়। 2017 চনৰ সময়ত আপোনালোকে নিশ্চয় গম পাইছিল সেই বৃহৎ উচ্ছেদ চলিছিল জনহিমলু অঞ্চলত, আৰু সেই সময়ত উচ্ছেদ চলিছিল এই বিদ্যালয়খনৰো। কিন্তু আমাৰ স্কুলখন বিশেষকৈ এভিকচনৰ স্কুল, কিন্তু আগৰ জেগাতে দিয়ক, আমাক বিধায়ক অতুল বৰাই ইয়াতে আনি দিলাক প্ৰথম এল পি স্কুলত, তাৰপিছত এইখিনি ঠাইত যি দিলাক যি দি গ'ল, তাৰপিছত আৰু খবৰে নল'লাক, না ইয়াতে পানীৰ ব্যৱস্থা আছে, না বাথৰুম লেট্ৰিন, না লাইনৰ ব্যৱস্থা আছে, একোটো ব্যৱস্থা নাই। কিন্তু মই অনুৰোধ কৰিছোঁ মুখ্যমন্ত্ৰীক, আমাৰ মামাক, আমাক যাতে আগৰ ঠাইখিনিত দিয়ক, নহ'লে এতেই আমাক সুবিধা কৰি দিয়ক। আমাৰতো এইটো জনবহুল এৰিয়া, বহুত ছাত্ৰ ছাত্ৰী ইয়াতে আছে, দূৰৰ স্কুলতো যাব নোৱাৰে, বা ঘৰবৰি বা গণেশ মন্দিৰ বহু দূৰ হয়, নামি আহে মানে আমাৰ এই এৰিয়াত এখন স্কুল অতি প্ৰয়োজন তাৰমানে। গতিকে এটা ব্যৱস্থা কৰি দিয়ক, সু ব্যৱস্থা কৰি দিয়ক, কিন্তু আমাৰ যাতে ভৱিষ্যতে এই অনুষ্ঠানটো থাকে এই ঠাইত, আমি সেইটোৱে কামনা কৰিলোঁ মুখ্যমন্ত্ৰীক। স্কুলখন কেনে অৱস্থাত আছে, উচ্ছেদৰ পাছত কেনে অৱস্থাত বৰ্তমান শিক্ষকসকলে পঢ়াই আছে, স্কুলখনৰ অৱস্থাৰ সৈতে বুজ ল'ম। আৰু মোৰ সৈতে আছে জনহিমলু হাইস্কুলৰ প্ৰধান শিক্ষক কনক কলিতা ছাৰ। ছাৰ, প্ৰথমে আপোনাক আমাৰ চেনেললৈ স্বাগতম জনাইছোঁ। ধন্যবাদ। বাকী কেনেদৰে চলিছে স্কুল? চলি আছে, খুব কষ্টত চলি আছোঁ আমি, কাৰণ 2017 চনতে স্কুলখন এভিকচন কৰিব ল'লে, আৰু সেই তেতিয়াৰ পৰা আছিলোঁ আজি এনেকৈ, মানে যথেষ্ট অসুবিধা আমি ক্লাছ কৰি আছোঁ। আমাৰ নিজা মাটি নাই, এতিয়া কোনো ধৰণৰ সুবিধা নাই, গভমেণ্টক বহুত আবেদন নিবেদন কৰিলোঁ যদিও এতিয়ালৈকে কোনো ফল আমি পোৱা নাই। গতিকে ইয়াত যিখিনি ক্লাছ কৰি আছোঁ, ইয়াত আমাৰ MLA মহোদয়ে ইয়াতে আনি দিলে, ইয়াত লেট্ৰিন বাথৰুমৰ সুবিধা নাই, কাৰেণ্টৰ সুবিধা নাই, খুব গৰমত ল'ৰা ছোৱালীক আমি খুব পঢ়াই আছোঁ ইয়াতে, আৰু বেছি গৰম দিলে আমি ল'ৰা ছোৱালীক ছুটি লৈ বাধ্য হওঁ, আমি মানে থাকিব নোৱাৰোঁ ইয়াতে, এনেকুৱা এটা অৱস্থাত আছোঁ আমি। বাকী সুবিধা চৰকাৰৰ পৰা সুবিধাসমূহ পাইছেনে? নাই নাই, আমাৰ সুবিধা মানে আমি কিতাপখিনি পাওঁ, মিড ডে মিল দি আছিলে, সেইটো আমাৰ এতিয়া যোৱা বছৰৰ পৰা বন্ধ কৰাই দিছে। বাকী ল'ৰা ছোৱালীকেইটা আমি নিজেই তেওঁলোকক আমি যিখিনি পাৰোঁ যোগাৰ দিছোঁ, তাত বেলেগ চৰকাৰৰ পৰা আমি বেলেগ একো পাৰোঁ, কিতাপ পানীত বেলেগ আমি এতিয়া একোৱেই পোৱা নাই এতিয়া। আমি আহিছোঁ জনহিমলুৰ যি 2017 চনত আপোনালোকৰ নৱেম্বৰ মাহত উচ্ছেদ হৈছিলে, তাৰ পাছত উচ্ছেদৰ পাছত কেনে অৱস্থাত আছে জনহিমলুবাসী, আপোনালোকৰ খবৰ বা আপোনালোকে সুবিধাবোৰ পাইছেনে সেই খবৰ সংক্ৰান্ততে আমি আহিছোঁ। কি ক'ব বিচাৰিব, এতিয়া কেনে অৱস্থাত আছে? 2017 চনৰ 28 নৱেম্বৰৰ ৰাতিপুৱা 8 বজাত যেতিয়া আমাৰ এইবিলাক উচ্ছেদ হৈছিলে, আমাৰ এই চুবুৰীটো মানুহ একো গমে পোৱা নাছিলে, হঠাৎ আহি তেওঁলোকে ভাঙি দিলে। আমি মানে কি হ'ল আমি নিজেই গম নাপালোঁ, তেনেকুৱা মানে পানীত হাঁহ নচৰা অৱস্থা হৈ গৈছে, কোনোবা উঠাই নাই, কোনোবা চাহ খুৱাই নাই, তেনেকৈয়ে আছে চব মানুহ। তাৰপিছত তেখেতসকলে যি ভাঙি থৈ গ'ল, এতিয়ালৈকে চৰকাৰৰ ফালৰ পৰা আমাক কোনো এটা একো দিয়া নাই, তাৰোপৰি একো এটা শব্দও কোৱা নাই,
হ্যাঁ, তার বহুতখিনি লাগি লাগি কেস করে কিবা করে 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 কিবা কই জেনিবা আপনার এই ট্রান্সফরমারটো আনিলে লাইনটো কিবাকে সংযোগ করে দিলে, যদিও দিলে সেইটো আমার মানে হেৰি নহয়, পার্মানেন্ট নহয় তেনেকুৱা। এতিয়া আমি সদায় সরকারের ওসব বিনম্র অনুরোধ জানাইছো যে আমাক বিভিন্ন আসনির আমার প্রয়োজন নাই, আমাক লাগে ভরি তল মাটিখিনি, গতি আহি থাকা জেনারেশনটো যাতে আমার এইখিনি থাকি কিবা এটা মানুহ হ'ব পাৰে, সেইখিনিহে আমাৰ কাম্য। কিন্তু আমি বিভিন্ন আঁচনি দিছে কিবা দিছে কিবা দিছে, আঁচনিৰে আমাৰ পেট নভৰে, আঁচনিৰে আমি আঁচনি লৈ পেলাই আমি ইয়াত থকাৰ আমাৰ কোনো যোগ্যতা নাথাকে, যাৰ নেকি এটা ৰেচিডেঞ্চিয়েলি একো এটা বস্তু দিব নোৱাৰোঁ। এতিয়া আমি মানে 2007 চনত আমাৰ ৰেভিনিউৰ ছেটেলমেণ্ট অফিচাৰ আহি এইখিনি আমাৰ ৰেডি ছাৰ্ভে কৰিছিলে, আমাক কৈছিল যে এই মাটিখিনি আপোনালোকৰ ৰেভিনিউ, গতিকে ৰেভিনিউ বুলি কোৱাৰ কাৰণে আমি নিশ্চিন্ত মনে আছোঁ। ইমান দিনে একো এটা নাছিলে, 2017 চনত যেতিয়া এভিকশ্যনটো হ'ল হোৱাৰ পিছতে আমি গম পালোঁ যে আমাৰ কিবা এটা আছে। তাৰপিছত যে গ'লোঁ, তাৰপিছত আপোনাৰ তেতিয়া আপোনাৰ বনমন্ত্ৰী হেৰি আছে প্ৰমীলা ৰাণী ব্ৰহ্ম আছিলে, তেখেতৰ ওচৰত গ'লোঁ, তেখেতে ক'লে যে আমাৰ ভুলক্ৰমে হৈ গৈছে কামটো, আচলতে আমি তাত এভিকশ্যন কৰিব নালাগিছিল, তাত নালাগিছিল, আমি বেলেগ জেগাত কৰিব লাগিছিল, আমাৰ মানুহখিনি যাই হঠাৎ তাত তাৰমানে এভিকশ্যন কৰিলে। এভিকশ্যন কৰিলে তেও তেনেকে আপোনালোকৰ আগত মন্তব্য কৰিছে, কিন্তু ক্ষতিপূৰণ বা সংস্থাপনৰ ক্ষেত্ৰত কি কৰিলে আপোনালোকৰ? তেওঁতো বিধানসভাৰ মজিয়াত কৈছিলে এই কথাষাৰ, তেতিয়া আমাৰ মানুহখিনি কৈছিলে যে আপোনালোকে আমাক বেলেগ কম্পেনচেশ্যন দিব নালাগে, কিন্তু আমাক মাটিখিনি আমি মানুহখিনি থাকিব পৰাকৈ আমাক লিখিতভাৱে বা য'ত ডিমাৰ্কেশ্যন দিব লাগে সেই ডিমাৰ্কেশ্যনটো আপোনালোকে আমাক দি দিয়ক। অসুবিধা যথেষ্ট হৈছে, এইবাৰতো আপোনাৰ খোৱা পানী নাইয়ে, মানুহ পৰহি দিনা বৰষুণ দিলে, বৰষুণৰ পানী ৰাখি ৰাখি কিছুমানে কাপোৰ ধুইছে, গা ধুইছে, কিছুমান তাকেই খাইছে। জনহিমলুত আছোঁ আৰু জনহিমলু ৰাইজৰ উচ্ছেদৰ পাছত কেনে অৱস্থাত আছে খবৰ ল'বলৈ আমি বিভিন্নজনৰ সৈতে কথা পাতি থকাৰ মাজতে এজন খুৰা আছে, মই খুৰাৰ সৈতে কথা পাতিবলৈ চেষ্টা কৰিম। খুৰা ভালে আছে? 2017 চনত আপোনালোকৰ উচ্ছেদ হৈছিল 28 নৱেম্বৰ তাৰিখে নিছে, 28 তাৰিখে উচ্ছেদ হৈছিল, তাৰ পাছৰ অৱস্থাখিনি বা কেনেদৰে আপোনালোকে বৰ্তমান আছে বা যিসমূহ সা সুবিধা সেইসমূহ পাইছেনে বা কি পৰিস্থিতিত আপোনালোকৰ অঞ্চলবাসীয়ে সন্মুখীন হৈ থাকিব লগা হৈছে? আমাৰ 2017 28 নৱেম্বৰত ইলেকশ্যন হৈছিলে উত্তৰকেইটা, আমি মানে ৱাৰ্ডি নহৈ গৈছিলোঁ, আমি ভবাই নাছিলোঁ আমাৰ জনসমূলত যে ইলেকশ্যন হ'ব, উপায়তো নাই, হৈ গ'ল, হোৱা কাম হৈ গ'ল। কিন্তু হৈ যোৱাৰ পিছত যিকেইটা দিন গৈছে আমাৰ যিটো দুৰ্গতি হৈছিলে মানে ভাবিব নোৱাৰা দুৰ্গতি। হা, মই এই ঘৰটো এতিয়া বনাই লৈছোঁ চালি হিচাপত, এই দোকান এখন আছিল, দোকানখন ভাঙিও চাৰ খেৰ কৰিছে, আপোনাৰ সেই ভাঙা চিঙা লটকি থকা চালিৰ তলত মই 105 দিন টোপনি নমৰাকৈ, এই যে হেৰিটো আছে তাত মই 105 দিন মই টোপনি নামাৰাকৈ তাত জুইপুৱে বহি থাকোঁ। তাৰপিছত এই কুকুৰ আছিলে, 3টা কুকুৰ মোৰ লগত থাকে, গতিকে কেনেকুৱা পৰিস্থিতি গৈছে সেইকেইটা দিন ভাবিব নোৱাৰা দিন। গতিকে যি নহওক আজি 6 বছৰ পাৰে হৈ গ'ল মোটামুটি, কিন্তু সমস্যাৰ সমাধান একো নাই। আজিও আশাতে বন্দী 2017 চনত উচ্ছেদিত জনহিমলুবাসী। 2017 চনৰ 28 নৱেম্বৰত এই জনহিমলুত উচ্ছেদ হৈছিল আৰু সেই উচ্ছেদিতসকলেও আজিও আশাতে আছে চৰকাৰী সুবিধাসমূহ পাবলৈ, তেওঁলোকৰ যিসমূহ মৌলিক অধিকাৰ সেই অধিকাৰসমূহ পাবলৈ তেওঁলোকে আশাতে বন্দী আছে, একো সুবিধা পোৱা নাই বুলি তেওঁলোকে আমাক অভিযোগ উত্থাপন কৰিছে। আমি বিভিন্ন সময়ত আমি কথা পাতিবলৈ চেষ্টা কৰিছিলোঁ জনহিমলুবাসীৰ সৈতে আৰু এখন বিদ্যালয় যিখন বিদ্যালয়ত কোনো খোৱা পানীৰ সুবিধা নাই, প্ৰাস্ৰাৱগাৰ নাই, তেনেদৰে এখন বিদ্যালয়ো চলি আছে, আমি কথা পাতিব বিচাৰিছিলোঁ বা কথা পাতিছিলোঁ বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীৰ সৈতে, শিক্ষক শিক্ষয়িত্ৰীৰ সৈতেও, আৰু সেইদৰে আমি কথা পাতিছিলোঁ জনহিমলুবাসীৰ সৈতেও। কি ক'ব বিচাৰে জনহিমলুবাসীয়ে আৰু কেনে অৱস্থাত আছে 2017 চনৰ 28 নৱেম্বৰত উচ্ছেদৰ পাছত? মই যেত আছোঁ এই ঠাইসমূহত এখন ঘৰ আছিল, পৰিয়ালে বসবাস কৰিছিল, ঘৰৰ সকলো একত্ৰিত হৈ আছিলে, অতি সুন্দৰকৈ এখন ঘৰ আছিল আৰু বৰ্তমান এটা ভেটি আছে, ইয়াতে পৰি আছে শিল বালি এইসমূহ পৰি থকা দেখিছোঁ আৰু ইয়াৰে ভেটিত এই ঘৰটিৰ যোন যাৰ ঘৰ আছিল তেওঁ আছে, ঘৰৰ গৰাকী আছে, কিন্তু বৰ্তমান চাওক ইয়াত অতি সুন্দৰকৈ
এটা ঘৰ আছিল দাদা এটো আপোনাৰ ঘৰ আছিল হয় এটো মোৰ ঘৰ আছে আসাম টাইপৰ আছিল নে বিল্ডিং মোৰ আৰচিচি বিল্ডিং আছিল আৰচিচি বিল্ডিং আছিল এটো এটা আৰচিচি বিল্ডিং বিল্ডিংৰ ঘৰ আৰু পখাখনে চলালে উচিত ইয়াত কোনো মানে হেৰি নাই কোনো প্ৰজেক্ট নাই সেই পানী অসুবিধাৰ কাৰণে গুৱাহাটী ফ্লাড হোৱাৰ কাৰণেহে ঘৰবিলাক ভাঙিছে সংস্থাপন দিব বুলি কৈছে সংস্থাপনো দিয়া নাই ক্ষতিপূৰণ দিব বুলি কৈছে ক্ষতিপূৰণো দিয়া নাই ঘৰ ভঙাৰ সময়তো কৈছিলে যে যিসমূহৰ ঘৰ ভাঙিলে ইয়াতো বহু ঘৰ আছিলে ঘৰ যিসমূহ ঘৰ ভাঙিলেহে ঘৰসমূহ ঘৰসমূহৰ গৰাকীসকলে সংস্থাপন দিব ক্ষতিপূৰণ দিব আপোনাক এতিয়া আপোনাৰ ঘৰটো ভাঙিলে আপুনি ক্ষতিপূৰণ পালেনে সংস্থাপনৰ ক্ষেত্ৰত কি ক্ষেত্ৰত একো পোৱা নাই মই একো পোৱা নাই মোৰ মানে ঘৰ ভঙাৰ পৰা আজিলৈকে মানে চৰকাৰৰ ফালৰ পৰা আমাক পানীলৈকে আমাক পানীলৈকে দিয়া নাই একোৱেই দিয়া নাই আমি যেনেকৈ আছোঁ মানে বহুত কষ্ট কৰি আছোঁ ইয়াতে আৰু আমি এনেকুৱা অসুবিধা হৈছে মানে আমি খালি মৰাটোহে বাকী আছে সেইকাৰণে আমি যেতিয়ালৈকে সংস্থাপন আৰু আমাক মাটি নিদিয়ে তেতিয়ালৈকে আমি এই মাটি নেৰোঁ নটিচ দিছিলে নটিচ দিয়া নাই আগত কিবা আগজাননী যে ঘৰ ভঙা হ'ব উচ্ছেদ কৰা হ'ব কিবা আগজাননী জনাইছিলনে তার একদিনের আগত ইয়াতে পুরা পুলিশ ফোর্স লো আছে যে 3000 পুলিশ আহি আমার ঘরের উচরের পরা ইহতে ইফালে ইফালে চাইছে তা কোনোবা মানে ডাঙর মানুষ এজন আইছে ইহতর লগত আমি খুদিছো যে আমার ইয়াত কিবা প্রবলেম আছে নাকি না আমার ঘর ভাঙিব নাকি আমি খুদিছিলো বলে একো নাই আমি এনেই সার্ভে করব আইছো বলে কৈছে নেক্সট দিনা আহি 7টা বজাত ঘর ভাঙিবলৈ আইছে এয়া আছিলে তেওঁলোকে জনালে উচ্ছেদ কৰিলে তাৰপাছত ইমান সুন্দৰ এখনি ঘৰ ভাঙি চুৰমাৰ হৈ গ'ল এই ঠাইত মোৰ সতীৰ্থই দেখুৱাব এই সমগ্ৰ ঠাইত কিন্তু ঘৰ আছিল নিশ্চয় ইয়াত ঘৰ আছিলে অঁ অঁ এইফালেও ঘৰ আছিলে বহুত মানে এই মাটি চাটি চব খান্দি লৈ গৈছে তাৰপাছত আমি মানা কৰিছোঁ এই পৰিয়ালৰ লোকসকল আপোনালোকে বা ক'ত আছে বা এই যে ঘৰ ভঙা লোকসকল ক'ত আছে মোৰ মানে মই কি কওঁ মই এতিয়া ঘৰ ভাড়াত আছোঁ মোৰ ইয়াত বহুত বস্তু আছিলে এতিয়ালৈকে মানে বস্তু মানে মই য'ত আছোঁ তাতে লৈ যাব পৰা নাই আধা বস্তু বেলেগৰ ঘৰত আছে মোৰ আধা বস্তু ঘৰত আৰু আধা বস্তু এই ক্লাবত আৰু যি যি আছে অলপমান লৈ যায় আমি ঘৰ ভাড়াত আছোঁ বহুত কষ্ট কৰি আছোঁ এতিয়ালৈকে কিয়নো চৰকাৰে আজিলৈকে আমাক কোনো মানে ক্ষতিপূৰণৰ কথা কোৱা নাই আমাৰ ইয়াত আহি কৈছে যে আমি ক্ষতিপূৰণ দিম তহঁতৰ কাগজটো সোনকালে দিব লাগে সোনকালে দিব লাগে দিছোঁ আজি কিমান মাহ হ'ল আজি ছমাহমান হ'ল এনেই পৰি আছে এইটো আৱেগিক হৈ পৰিছে নিশ্চয় নিজৰ ঘৰখন ভঙা লোকসকলেহে গম পায় যে তেওঁলোকৰ মনৰ অৱস্থা কি সেয়া হয়তো আপুনি মই উপলব্ধি কৰিব নোৱাৰিম আজি আহি আমি উপস্থিত হৈছোঁহি শিলহাকোত তিনিবাৰকৈ এই শিলহাকোত উচ্ছেদ হ'ল প্ৰকাশনৰ পৰা উচ্ছেদ অভিযান চলালে আৰু বৰ্তমান কেনে অৱস্থাত আছে এই শিলহাকোৰ উচ্ছেদিত লোকসকলে যিহেতু শিলহাকোত আহিছোঁ সমগ্ৰ দৃষ্টাংশ এই বৰ্তমানৰ শিলহাকোৰ দেখুৱাম আৰু আমাৰ এঘৰ মানুহ দেখিছোঁ আমি সোমাই যাওঁচোন আহক কেনে অৱস্থাত আছে সেই মানুহঘৰ বা বৰ্তমান শিলহাকোৰ যিসমূহ মানুহৰ ঘৰত উচ্ছেদ চলিছিল সেই উচ্ছেদিত লোকসকল কেনে অৱস্থাত আছে বৰ্তমান আহক আমি সোমাই যাওঁ আৰু কথা পাতিবলৈ চেষ্টা কৰিম মানুহৰ সৈতে শিলহাকো বাসীৰ সৈতে কথা পাতিবলৈ চেষ্টা কৰিম উচ্ছেদ হ'ল তিনিবাৰকৈ উচ্ছেদ চলালে প্ৰশাসনে তাৰপাছতে ইয়াৰ যিসমূহ ঘৰ সেই সম্পূৰ্ণ ঘৰসমূহ কিন্তু ভাঙিলে এতিয়া বৰ্তমান দেখা পোৱা নাই সেই ঘৰসমূহ ভেটি আছে কিন্তু আমি এঘৰ ককা এটা দেখিছোঁ তেওঁৰ সৈতে তেওঁলোকৰ সৈতে কথা পাতিবলৈ চেষ্টা কৰিম প্ৰথমে আইতা ভালে আছেনে আছোঁ আছোঁ ৱাহ ভালে আছোঁ এই ভগা পজাত কেনেকুৱা এতিয়া গা মোৰ সকলো ঠিকে আছে গা মোৰ ঠিকে আছে বৰ্তমান ইয়াত আপোনালোকৰ ঘৰ আছিলে বৰ্তমান আপোনালোকে এনেদৰে চালি দেখা পোৱা গৈছে কি ক'ব ঘৰ ভাঙিছে আৰু হিমন্তই কি কৰিবা ঘৰ দুৱাৰ ভাঙি লৈ লৈ থৈ থৈ কৰিলে এতিয়া আৰু ধৰা এই ভগা পজাৰত চালি দি আছোঁ তেখেতে য'তে মাটি দিয়ে আমি তেওঁলোকে যাম তেখেতৰ যদি এইডোখৰ মাটি হয় তেখেতে লৈ থ'ব একো আপত্তি নাই তেখেতে জন্ম হওঁতে আনিছে যেতিয়া মাটিডোখৰ এতিয়া ল'বলৈ বিচাৰিছে হয় নহয় চবেতো কিনিহে লৈছে ইয়াতো আমি বেদখল কৰি পেলাই লোৱা নাই আৰু তেতিয়া তেওঁবিলাকে ক'ব লাগিছিলে আগতে ঘৰ নভগা আগতে আমাক একদিন সময় দিয়া নাই জানিছানে কোৰ্টৰ অৰ্ডাৰখনো ফালি পেলাই দিছে কোৰ্টৰ অৰ্ডাৰ ফালি পেলাই একদিন তোমাৰ সময় নিদিলে আগদিনা আহিছে ৱাল আমাৰ 14 ফুট ৱাল এইখিনি ভাঙি থৈ গ'ল তেতিয়া এজন অফিচাৰে কৈ থৈ গৈছে যে আপোনালোকৰ বস্তুবোৰ এইফালে থ'ব এই 3 কোঠালি ঘৰ যাব আমাৰ ল'ৰাই ক'লে হ'ব যাব তেনেকৈ বুলি পিছত 5 দিনা 3খন গাড়ী আহি একদম হুট পোচ নাই সেইফালৰ পৰাই ধৰি আনিছে আৰু
মানুহ ওলাবলৈ নিদিয়ে সোমাবলৈ নিদিয়ে বাইশটা হাঁহ আছিলে কলৈ গ'ল তাৰ পাত্তা নাই ছাগলী দুটা কোনোবা কোনোবাই নি বচালা আমাৰতো ধৈৰ্য নাই যেতিয়াই ঘৰটো ভাঙিলে ইমান ধুনীয়া ঘৰ তুমি উচ্ছেদত আপোনাৰ ঘৰ ভাঙিছেনে প্ৰথমবাৰ আজি প্ৰথমবাৰ ভাঙিও আজিলৈকে আমি তাৰ একো বেনিফিট পোৱা নাই যেনে তেনে বাক কৈ আছো যেতিয়ালৈকে মাটি নিদিয়ে আমি ইয়াৰ পৰা ওলাই নাযাওঁ পিছফালে আমি দেখিছো খান্দি আছে পুখুৰী খান্দি থকা দেখিছো গুৱাহাটী পানী তাত জমা কৰিব হিমন্তই তেতিয়া গুৱাহাটী টাউনত পানী নহয় বুলি কৈছে ক'তো পানী নহয় বোলে এতিয়া পাহাৰ বগাই কেনেকৈ পানী আনে হিমন্তই জানিব সেইটো কথা আমিতো নাজানো আমি তেখেতকে ভোট দি জিকাইছিলোঁ কেলৈ জিকাইছিলোঁ আমাক চাব বুলিহে জিকাইছিলোঁ শিলহাকুত আছোঁ আৰু শিলহাকুৰ বিভিন্ন পৰিস্থিতি বৰ্তমানৰ পৰিস্থিতি দেখুৱাই আছোঁ আৰু একাংশ লোকক বহি থকা দেখিছোঁ তেওঁলোকৰ সৈতে কথা পাতিবলৈ চেষ্টা কৰিম আমি অকণমান আগুৱাই গৈ কথা পাতিব চেষ্টা কৰিম বাইদেউ কি খবৰ খবৰটো দেখিয়ে আছে আমি প্ৰতিবাদৰ ওপৰত প্ৰতিবাদ কৰি আছোঁ ভাল খবৰ বুলি নকওঁ কাৰণ ইয়াত বহি থকা দেখিছোঁ এইটোতো এতিয়া কেনেকৈ আমি আমাৰ ভেটিখিনি এৰি দিওঁ সেইকাৰণে বহিবইলগীয়া হৈছে আপোনালোকৰ উচ্ছেদ হোৱাৰ পাছতো প্ৰশাসনে যিসমূহ প্ৰতিশ্ৰুতি দিছিলে বা চৰকাৰে যিসমূহ প্ৰতিশ্ৰুতি দিছে সেই প্ৰতিশ্ৰুতিসমূহ কেনেদৰে আছে বা কি কিমানখিনি কৰিলে সেই প্ৰতিশ্ৰুতিয়ে হৈ আছে এতিয়ালৈকে হোৱা নাই আৰু যি মানে অকণমান সামান্য পৰিমাণ যি দিছিলে সেইখিনি সেই তেতিয়া মানে যেতিয়া ঘৰবোৰ বহুত মানে এটা ডাঙৰ ইছ্যু হৈছিল সেইটো ঠাণ্ডা কৰিবৰ কাৰণে মানুহে যাতে আন্দোলন নকৰে সেইকাৰণে চালি জাৰি তেওঁলোকৰ কিছুমান এজেণ্টবিলাকক দি পেলাই বস্তুটো ঠাণ্ডা কৰিব বিচাৰিলে যে তেওঁলোকে পাইছে যেতিয়া প্ৰতিবাদ নহ'ব আমি মনে মনে থাকিম আমিও পাম কিন্তু এতিয়াতো এইটো প্ৰমাণেই হৈ গৈছে কাৰণ যদি আমি পালোহেঁতেন এনেকৈ প্ৰতিবাদ কৰিবলগীয়াটো নহ'লহেঁতেন এতিয়ালৈকে আমি একো পোৱা নাই আৰু আমাৰ দাবী হৈছে আমি আমাক পুনৰ সংস্থাপন লাগিবই আৰু আমাক উচিত মূল্যত ক্ষতিপূৰণ লাগিব আৰু তেওঁ চৰকাৰে যদি আমাক পুনৰ সংস্থাপন দিব নোৱাৰে তেতিয়াহ'লে আমাৰ ভেটি মাটিখিনি ঘূৰাই দিয়ক আপোনাক ধন্যবাদ জনাইছোঁ দাদা মই আপোনাৰ ওচৰলৈ গৈছোঁ আপোনালোকৰ ঘৰ ভাঙিলে ভেটি নাই এতিয়া এনেদৰে বহি থকা দেখিছোঁ কি ক'ব চৰকাৰক কি আহ্বান জনাব আপোনাৰ ঘৰ কোনডোখৰত আছে মোৰ ঘৰ আছিলে শংকৰনগৰ ফালে চ' মোৰ দেউতাই কিন্তু 35 years কষ্ট কৰি মোৰ ঘৰটো বনাইছিলে চ' একেবাৰে মানে একদিনতে মোৰ ঘৰটো হেক কৰি পেলালে আৰু মই মানে হেৰি কি কয় মই ছফ্টৱেৰ ইঞ্জিনিয়াৰ হয় চ' মই নিজে এটা কোম্পানী ষ্টাৰ্টআপ এটা খুলি মই প্ৰায় 30 মানুহক মই এমপ্লয়মেণ্ট দিছিলোঁ এতিয়া মোৰ ওচৰত না ইহঁতৰ চেলাৰি দিব পইচা আছে না কিবা কৰিব পইচা আছে চ' মোৰ ঘৰটো ভাঙি দিয়াৰ পিছততো মোৰ এতিয়া প্ৰথম বস্তুটো মোক এতিয়া ৰেচিডেঞ্চ এটা লাগিব মই এতিয়া চব বস্তু বন্ধই হ'ল মই যেনেকুৱা এটা এই লেভেললৈ যে গৈছিলোঁ এতিয়া মই মানে ইয়াতকৈও বহুত তলত আছোঁ এতিয়া এতিয়া মোৰ কাৰণে কোনোবা বেলেগৰ তাতে গৈ এতিয়া মানে মোৰ নিজৰ ফালৰ পৰা কৰিবলৈ একো নাই এতিয়া বেলেগৰ তলতে কাম কৰা তেনেকুৱা কিবা মোৰ হেৰি হ'ব লাগিব এতিয়াৰ পৰা দেখুৱাই আছোঁ শিলহাকুৰ পৰিৱেশ আৰু প্ৰায় 12 মানুহৰ ঘৰ উচ্ছেদ কৰিছিল প্ৰশাসনে তাৰ পাছত সেই লোকসকলো কেনে অৱস্থাত আছে আৰু চৰকাৰে যি প্ৰতিশ্ৰুতি দিছিল সেই প্ৰতিশ্ৰুতিবোৰ চৰকাৰে পূৰণ কৰিলে নে নাই মই দেখুৱাম বৰ্তমান যি স্থানত আছোঁ তাৰ পাছত তাৰ সেই পাছফালে মানে পাছফালে কাম কৰি আছে দেখুৱাম মোৰ সতীৰ্থৰ সহযোগত এয়া দেখা পোৱা গৈছে জে চি বিয়ে মাটি খান্দি আছে আৰু এনেদৰে মাটি ভৰ্তি কৰি এই ঠাইৰ পৰা মাটিসমূহ লৈ যোৱা হৈছে আৰু ইয়াত বৃহৎ আকাৰৰ পুখুৰী খান্দিছে যিহেতু কৃত্ৰিম বানপানী গুৱাহাটী মহানগৰীৰ অন্যতম সমস্যা আৰু মুখ্যমন্ত্ৰীয়েও এই ক্ষেত্ৰত মন্তব্য কৰিছিল উচ্ছেদৰ সময়ত এইখিনিৰ পৰা পানী জমা হ'ব আৰু এই ঠাইত বৃহৎ আকাৰৰ বৰ্তমান দেখা পোৱা গৈছে আমি আহি পৰিলক্ষিত কৰিছোঁ বৰ্তমান ইয়াত খান্দি থকা হৈছে জে চি বিৰে আৰু মাটি উঠাইছে আৰু ইয়াৰ পৰা নিশাৰ ভাগত এই ঠাইৰ পৰা মাটিসমূহ লৈ যায় ক'ত লৈ যায় নাজানো কিন্তু ইয়াৰ পৰা মাটিসমূহ লৈ যায় আৰু এনেদৰে বৰ্তমান শিলহাকুত এইদৰে জে চি বিয়ে মাটি খান্দি আছে পুখুৰী খান্দি আছে প্ৰশাসনে চৰকাৰে এই কামসমূহ এতিয়া কৰি আছে আমি দেখা পৰিলক্ষিত হৈছে গ্ৰাউণ্ড জিৰ' ৰিপৰ্টিঙত আমি আহি পেলাই উপস্থিত হৈছিলোঁ শিলহাকুত আৰু শিলহাকুৰ ৰাইজৰ সৈতে আমি কথা পাতি আছোঁ যিসমূহ উচ্ছেদিত লোকসকলে কি ক'ব বিচাৰে তেওঁলোকৰ অভিযোগসমূহ আমি শুনিছিলোঁ তেওঁলোকে চৰকাৰৰ পৰা বা প্ৰশাসনে বা চৰকাৰে কি সুবিধা দিলে যিসমূহ প্ৰতিশ্ৰুতি দিছিল সেই প্ৰতিশ্ৰুতিবোৰ পূৰণ কৰিলে নে নাই আৰু এই ক্ষেত্ৰত আমি যোগগোট কৰিছিলোঁ এক প্ৰতিবেদন মোক সহযোগ কৰিছিলে নিতে নিতুলৰ সহযোগত দৃষ্টিৰূপা বৰদলৈ ৰিপৰ্ট দি আছাম ট্ৰিবিউন
Do not forget to like, share and subscribe to the Assam Tribune.